এতিয়া আমি পঢ়িছোঁ ইলেক্ট্ৰিক ৱায়াৰ কি কৰিব হিট জেনেৰেশ্যনটো কেনেকৈ হয় এইটো পাইছা I² RT তাৰপিছত হিট জেনেৰেশ্যনটো ইন জুল আৰু জুল পাৰ ছেকেণ্ডত যদি কৰা টাইমটো যদি ডিভাইড কৰি দিলে তো জুল পাৰ ছেকেণ্ড হ'ব তো ক্ৰিটিকেল থিকনেছ অফ ইনচুলেশ্যন কি হয় ক্ৰিটিকেল থিকনেছ অফ ইনচুলেশ্যন হ'ব চিলিণ্ডাৰৰ কাৰণে আমাৰ হ'ব K/H আউটাৰটো হ'ব আৰু স্ফিয়াৰৰ কাৰণে হ'ব 2K/H আউটাৰ H আউটাৰ মানে বাহিৰটো 2K/H এতিয়া কণ্ডাকশ্যন উইথ হিট জেনেৰেশ্যন প্লেইন ৱালৰ কাৰণে কি হ'ব তাৰপিছত চিলিণ্ডাৰৰ কাৰণে কি হ'ব সেইখিনি কেনেকৈ ওলাব সেইখিনি ইয়াৰ পৰা ওলাব কণ্ডাকশ্যন উইথ হিট জেনেৰেশ্যনটো তাৰ আগতে এটা বস্তু মই ক'বলৈ থাকি গ'ল যে থাৰ্মেল কণ্ডাক্টিভিটি ইজ ইনভাৰ্চলি প্ৰপৰ্চন টু মলিকুলাৰ ৱেইট তো মলিকুলাৰ ৱেইটটো যাৰ চবতকৈ বেছি হ'ব তাৰ থাৰ্মেল কণ্ডাক্টিভিটিটো কম হ'ব এইটো কিহৰ ক্ষেত্ৰত খালি গেছৰ ক্ষেত্ৰত খালি দেই গেছৰ ক্ষেত্ৰত এনেকৈ চলিডত মলিকুলাৰ কণ্ডাক্টিভিটিটো বেছি তাৰপিছত লিকুইড তাৰপিছত গেছৰ ভিতৰতো কোনটো বেছি হ'ব সেইটো জানিব পাৰিলে এইটো মলিকুলাৰ ৱেইটটোৰ ওপৰত ডিপেণ্ড কৰে যেনেকৈ হাইড্ৰজেনৰ মলিকুলাৰ ৱেইটটো চবতকৈ কম সেইকাৰণে ইয়াৰ থাৰ্মেল কণ্ডাক্টিভিটি বেছি কাৰ্বন ডাই অক্সাইডৰ বেছি হয় সেইকাৰণে থাৰ্মেল কণ্ডাক্টিভিটি কম এতিয়া আমি হিট জেনেৰেশ্যনটো চাওঁ তাৰপিছত এইখিনিতো তোমালোকে জানিছে যদি চিৰিজ কানেকশ্যন থাকে তেতিয়া প্লাছ হৈ যাব পেৰেল কানেকশ্যন থাকিলে ডিভাইড হৈ যাব এইটো হৈ যায় এইটো হিট জেনেৰেশ্যনৰ কথা আহি গ'ল হিট জেনেৰেশ্যন আমি এইবোৰ এতিয়া ইকুৱেশ্যন ডিৰাইভ কৰি থাকিবলৈ বহুত টাইম লাগিব সেইকাৰণে ডাইৰেক্ট ইকুৱেশ্যনটো মনত ৰাখিলেই হ'ল ডাইৰেক্ট ইকুৱেশ্যনটো কি মনত ৰাখিবা T = T1 প্লাছ ব্ৰেকেটত T2 - T1 x / del প্লাছ QG / twice K del x - x² সেইটো আৰু টু গেট দ্য লোকেশ্যন অফ দ্য মেক্সিমাম টেম্পাৰেচাৰটো যদি লাগে তো del T/del x টো 0 কৰি দিয়া তাৰপিছত এইটো কৰাৰ পিছত আমি এক্সৰ ভেলুটো আমি পাই যাম লোকেশ্যনটো এতিয়া এটা কথা মনত ৰাখিলে হ'ল বোথ চাৰ্ফেচ আৰ মেইনটেইন এটা কমন টেম্পাৰেচাৰ ডিফাৰেঞ্চ দুটা চাৰ্ফেচ যদি কমন টেম্পাৰেচাৰ ডিফাৰেঞ্চত যদি থাকে তেতিয়াহ'লে আমাৰ কি কৰিব লাগিব তেতিয়াহ'লে আমি এইটো ইকুৱেশ্যন মনত ৰাখিব লাগিব আৰু মেক্সিমামটো ক'ত হ'ব আধা হ'ব del/2 আধা হ'ব আৰু এইটো ইকুৱেশ্যনটো মনত ৰাখিব লাগিব যদি দুইটা টেম্পাৰেচাৰ যদি বেলেগ বেলেগ হয় তেতিয়াহ'লে আমি এইটো ইকুৱেশ্যন মনত ৰাখিব পাৰা নতুবা এইটো মনত ৰাখিলে হ'ব এইটো হয়নে এইটো মনত ৰাখিব পাৰা নতুবা এইটো মনত ৰাখিব পাৰা যদি দুইটা টেম্পাৰেচাৰ বেলেগ বেলেগ হয় তাৰপিছত চলিড চিলিণ্ডাৰৰ ক্ষেত্ৰত আহি গ'ল চলিড চিলিণ্ডাৰৰ ক্ষেত্ৰত কি কৈছে এইটো চলিড চিলিণ্ডাৰ উইথ ইউনিফৰ্ম হিট জেনেৰেশ্যন চলিড চিলিণ্ডাৰ উইথ ইউনিফৰ্ম যদি হিট জেনেৰেশ্যন থাকে তেতিয়াহ'লে আমাৰ ইকুৱেশ্যনটো এইটো হ'ব T = TW প্লাছ QG / 4K R² - R² হয়নে আৰু মেক্সিমাম এট R = 0 হ'ব মেক্সিমাম হিট জেনেৰেশ্যন R = 0 হ'ব সৰু আৰটো 0 হৈ যাব তো Tmax কি হ'ব Tmax = TW প্লাছ QG / 4K R² হয়নে তাৰপিছত এতিয়া এইটো মাইনাছ এইটো যদি কৰ তেতিয়াহ'লে 1 - R/R² হৈ যাব চলিড স্ফিয়াৰ উইথ ইউনিফৰ্ম হিট জেনেৰেশ্যন যদি হয় চলিড স্ফিয়াৰ তেতিয়াহ'লে আমাৰ ইকুৱেশ্যনটো এনেকুৱা হ'ব আৰু মেক্সিমাম কেতিয়া হ'ব তেতিয়া স্মল r = 0 হৈ যাব আৰু এইটোৰ পৰা এইটো যদি ডিভাইড কৰা নকৰাটো পিছৰ কথা আৰু এটা ফৰ্মুলা আছে T অফ ৱাল টেম্পাৰেচাৰ আৰু এয়াৰ টেম্পাৰেচাৰটোৰ মাজৰ ৰিলেশ্যনটো আগতেতো আছিলে T আৰু যিকোনো এটা ৰেণ্ডম টেম্পাৰেচাৰত হয় নাই এইটো T অফ ৱালটো যদি আমাক ওলাব দিয়ে তেতিয়া কি কৰিবা
মেক্সিমামটোতো এইটো R0 কৰি পেলাই আমি মেক্সিমাম পালোঁ আৰু টেম্পাৰেচাৰ ৱালটো যদি আমাক লাগে তো ইজ ইকুৱেল TA প্লাছ QG ডিভাইড বাই টুৱাইছ A ইনটু R হৈ যায় আৰু ইয়াতে যদি T অফ ৱাল লাগে T অফ ৱাল ইজ ইকুৱেল টু TA প্লাছ QG ডিভাইড বাই থ্ৰাইছ H এইটো টুৱাইছ H হ'ব থ্ৰাইছ H হৈ যাব থ্ৰাইছ H ডিভাইড বাই R আৰু মই দেখিলোঁ তেনেকৈ এটা সৰু নোট এটা লিখি থৈ দিছোঁ এইটো যেনেকৈ এইটো হ'ল প্লেইন এইটো হ'ব প্লেইন চাৰ্ফেচৰ কাৰণে এইটো হ'ব চলিড চিলিণ্ডাৰৰ কাৰণে আৰু এইটো চলিড স্ফিয়াৰৰ কাৰণে T ইজ ইকুৱেল টু QG ডিভাইড বাই টুৱাইছ K del minus X into X plus TW T is equal to QG divided by 4K R square minus R square plus TW T is equal to QG divided by 6K R square minus R plus TW লাগিলে আৰু ৱালৰ কাৰণে এইটো এক্সট্ৰা মই থাকিলে লাগিব তাৰপিছত কণ্ডাকশ্যন উইথ ভেৰিয়েবল টেম্পাৰেচাৰ থাৰ্মেল কণ্ডাক্টিভিটি কণ্ডাকশ্যন উইথ ভেৰিয়েবল থাৰ্মেল কণ্ডাক্টিভিটি তো ভেৰিয়েবল থাৰ্মেল কণ্ডাকশ্যন উইথ ভেৰিয়েবল থাৰ্মেল কণ্ডাক্টিভিটি K ইজ ইকুৱেল টু K নট 1 প্লাছ বিটা T বিটাটো কি হ'ব টেম্পাৰেচাৰ কোএফিচিয়েণ্ট অফ থাৰ্মেল কণ্ডাক্টিভিটি নন মেটেলৰ কাৰণে বিটা ইজ গ্ৰেটাৰ দেন 0 বিটাটো কি হয় টেম্পাৰেচাৰ কোএফিচিয়েণ্ট থাৰ্মেল কণ্ডাক্টিভিটি নন মেটেলৰ কাৰণে বিটাটো গ্ৰেটাৰ দেন 0 বিটাটো ইকুৱেল টু 0 হ'ব নো ইফেক্ট অন টেম্পাৰেচাৰ আৰু বিটা ইজ লেছ দেন 0 হ'ব মেটেলৰ কাৰণে এটা ট্ৰেঞ্জিয়েণ্ট নন ইউনিফৰ্ম ষ্টেডি হিট কণ্ডাকশ্যনৰ কাৰণে চোৱা ট্ৰেঞ্জিয়েণ্ট নন ইউনিফৰ্ম ষ্টেডি হিট কণ্ডাকশ্যন তো পাৰফেক্ট লাম্বটিৰ কাৰণে T ইজ ইকুৱেল টু কি হ'ব T ইজ ইকুৱেল F T হ'ব আৰু ৰিয়েল বডিৰ কাৰণে T ইজ ইকুৱেল টু F X, Y, Z, T আৰু ৰিয়েল বডি বিহেভছ লাইক এ লাম্ব বডি যদি হয় তো R conduction is less than 10% of R convection তো Biot number is less than equal to 0.1 হ'ব তো Biot number is equal to এইটো মনত ৰাখিলে হ'ল যে কি ৰিয়েল বডিত X, Y, Z আৰু টাইম গোটেইকেইটা থাকে টেম্পাৰেচাৰটো গোটেইকেইটাৰ ওপৰত ডিপেণ্ড কৰিব পাৰে কিন্তু পাৰফেক্ট লাম্ব বডিত টেম্পাৰেচাৰটো অকল টাইমৰ ওপৰত ডিপেণ্ড কৰে আৰু ৰিয়েল বডি বিহেভছ লাইক এ লাম্ব বডি কেতিয়া হয় ৰিয়েল বডিটো লাম্ব বডি হিচাপে কেতিয়া বিহেভ কৰিব লাম্ব বডিটো আইডিয়েল নিচিনা আৰু য'ত অকল টাইমৰ ওপৰত ডিপেণ্ড কৰে তেতিয়া বায়ট নাম্বাৰ ইজ লেছ দেন ইকুৱেল টু 0.1 হ'ব তো বায়ট নাম্বাৰ ইজ ইকুৱেল টু ইণ্টাৰনেল কণ্ডাক্টিং ৰেজিষ্টেঞ্চ আৰু এক্সটাৰ্নেল কনভেক্টিং ৰেজিষ্টেঞ্চ বায়ট নাম্বাৰটো হ'ব ইণ্টাৰনেল কণ্ডাক্টিং ৰেজিষ্টেঞ্চ আৰু ডিভাইড বাই এক্সটাৰ্নেল কনভেক্টিং ৰেজিষ্টেঞ্চ বায়ট নাম্বাৰ ইজ ইকুৱেল টু HLC ডিভাইড বাই K আৰু ফৰিয়াৰ নাম্বাৰটো হ'ব ফৰিয়াৰ নাম্বাৰটো কেনেকৈ মনত ৰাখিম ফৰিয়াৰ নাম্বাৰটো মনত ৰখাৰ টেকনিকটো বেলেগ আছে সেইটো মই কৈ আছোঁ আৰু ইয়াতে কি কৈছে ফৰিয়াৰ নাম্বাৰ ইজ অলছ' কল্ড দ্য ডাইমেনশ্যনলেছ ফৰ্ম অফ থাৰ্মেল ডিফিউচিভিটি ফিজিকেল মিনিং অফ ফৰিয়াৰ নাম্বাৰ এণ্ড আলফা ইজ চেম থাৰ্মেল ডিফিউচিভিটি যোনটো আছে আৰু ফৰিয়াৰ নাম্বাৰ দুইটা চেম হয় ইউনিটটো মিটাৰ স্কুৱেৰ পাৰ ছেকেণ্ড আৰু ফৰিয়াৰ নাম্বাৰটো ইউনিটলেছ হয় তাৰপিছত দ্য থিন প্লেট ফৰ থিন প্লেট LC ইজ ইকুৱেল টু T ডিভাইড বাই 2 ফৰ স্ফেৰিকেল প্লেট মই দেখিলে হ'ল যোনটো আছে আমাৰ কেৰেক্টাৰিষ্টিক্স লেংথ সেইটো আমাৰ থিন প্লেটৰ কাৰণে থিকনেছ ডিভাইড বাই 2 হয় স্ফিয়াৰৰ কাৰণে R ডিভাইড বাই 2 এইটো পৰীক্ষাত আহিছিলে ডে 2003 আহিছিলে তো থিকনেছ ইজ ইকুৱেল টু LC ইজ ইকুৱেল টু থিকনেছ ডিভাইড বাই 2 sphere is equal to R divided by 2 cylinder is equal to sphere to R divided by 3 cylinder to R divided by 2 and cube to L divided by 6 হয়